এ বি এমছৰ অষ্টম দ্বিবাৰ্ষিক অধিৱেশনৰ দিন তাৰিখ পিছুৱালে 26 আৰু 27 আগষ্টত অনুষ্ঠিত হ'বলগীয়া সংগঠনটিৰ কেন্দ্ৰীয় অধিৱেশনখন সাম্প্ৰতিক পৰিস্থিতি আৰু বিভিন্ন কাৰণত পিছুৱাই আগন্তুক 2 আৰু 3 ছেপ্টেম্বৰ 2023 তাৰিখে অনুষ্ঠিত হ'ব বুলি আজি সাধাৰণ সভাৰ অন্তত ঘোষণা কৰে সংগঠনটিৰ সভাপতি আশ্ৰফুল ইছলামে। কোকৰাঝাৰ জিলাৰ চালাকাটি আঞ্চলিক ঈদগাহ ময়দানত অনুষ্ঠিত হ'ব সংগঠনটিৰ উক্ত অষ্টম দ্বিবাৰ্ষিক অধিৱেশন। আচলতে আমি আজি কেন্দ্ৰীয় সমিতি তথা বি টি আৰ অঞ্চলৰ আমাৰ এ বি এমছুৰ জিলাভিত্তিক যিমান সভাপতি সম্পাদকদ্বয় আছে তেখেতসকলে আজি এই চালাকাটি অঞ্চলত আহিছোঁ। কেন্দ্ৰীয় সমিতি, জিলা সমিতি, চালাকাটি অঞ্চলৰ ৰাইজ তথা এ বি এমছুৰ শুভাকাংক্ষী সকলোৱে এক আলোচনাত মিলিত হৈছোঁ। আচলতে এ বি এমছুৰ যিটো কেন্দ্ৰীয় অধিৱেশন, সেই অধিৱেশনটো আমাৰ অহা 26 আৰু 27 তাৰিখে হোৱা কথা আছিলে, কিন্তু বিশেষ কাৰণবশতঃ ইন চাৰ্টেইন চাৰ্কামষ্টেঞ্চেছ আমাৰ বি টি আৰ অঞ্চলত যিহেতু আমাৰ সাম্প্ৰতিক সময়ত আমি গোটেই কেন্দ্ৰীয় সমিতি আচলতে বিভিন্ন বি টি আৰ অঞ্চলত আজিৰ ৰাইজে যিখিনি অভিযোগ উচ্ছেদৰ কাৰণেই হওক বা অন্যান্য কাৰণত আমাৰ মানুহখিনি যথেষ্ট শংকিত আছিল, আৰু সেই মানুহখিনিক আমাৰ জিলাৰ পৰা আৰম্ভ কৰি কেন্দ্ৰীয় সমিতিৰ সকলো বিষয়ববীয়ে সেই অঞ্চলসমূহত ভ্ৰমণ কৰিছিলে, আৰু সেই সূত্ৰে আমাৰ সাংগঠনিক দিশটো আমি অধিক দৃঢ় কৰাৰ কাৰণে, অধিক বৰ্ণাঢ্য, অধিক কালাৰফুল কৰাৰ কাৰণে যিহেতু আমাৰ এটা সময়ৰ প্ৰয়োজন, গতিকে সেই সময়টো আমি এসপ্তাহমান বঢ়াই দিছোঁ। আমাৰ এই এ বি এমছুৰ কেন্দ্ৰীয় সমিতিৰ যি আমাৰ অধিৱেশন, সেই অধিৱেশন অহা 2 আৰু 3 ছেপ্টেম্বৰৰ আমাৰ দিন ধাৰ্য কৰা হৈছে। মই সমগ্ৰ বি টি আৰ অঞ্চলত তথা অসমৰ বিভিন্ন প্ৰান্তৰ বিশেষকৈ সংখ্যালঘু জনসাধাৰণৰ লগতে অন্যান্য জনসাধাৰণক মই আহ্বান জনাইছোঁ, এ বি এমছুৰ এই কালাৰফুল যিটো আমাৰ অধিৱেশন, সেই অধিৱেশনটো বৰ্ণাঢ্য হওক, আৰু এই এ বি এমছুৰ অধিৱেশনৰ জৰিয়তে বি টি আৰ অঞ্চলৰ সংখ্যালঘু মুছলমান সুৰক্ষিত থাকে।